মহানগরীর গাড়িগাঁও ড্রাগস ব্যবসায়ীলৈ আৰক্ষীৰ গুলি খেদি খেদি ড্রাগস ব্যবসায়ীক গুলি চালনা এতিয়া অব্যাহত আছে এসটিএফৰ অভিযান আমি পুনৰ জনাইছো এই মুহূৰ্তৰ শেহতীয়া খবৰ এটা ব্ৰেকিং নিউজ মহানগরীর গাড়িগাঁও ড্রাগস ব্যবসায়ীলৈ আৰক্ষীয়ে চলাইছে গুলি খেদি খেদি ড্রাগস ব্যবসায়ীক গুলি চালনা আৰু এতিয়াও অব্যাহত আছে এসটিএফৰ অভিযান শেহতীয়াকৈ ড্রাগসৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যত চলিছে তীব্ৰ অভিযান আৰু এই মুহূৰ্তত গুৱাহাটী মহানগরীৰ এটা শেহতীয়া ঘটনা আৰু ড্রাগস ব্যবসায়ীলৈ গুলি চালনা আৰু এই মুহূৰ্তত আমি ফোন লাইনত সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক ৰতন কলিতাৰ সৈতে ৰতন কলিতা কিমান সময়ত এই ঘটনা সংঘটিত আছিল আৰু শেহতীয়া খবৰ কি আছে আপোনাৰ পৰা জানিব বিচাৰিছো কিছু সময় আগতে এই ঘটনাটো সংঘটিছিল এজন ড্ৰাগছ আসক্ত ড্ৰাগছ ব্যৱসায়ীক ৰাহুল শেখ নামৰ এজন যুৱকক কামৰূপ আৰক্ষীয়ে তেওঁক পিছা কৰে গাড়ীৰ পিছত পিছা কৰে আৰু পিছা কৰি আহি থকা অৱস্থাত যুৱকজনে তেওঁৰ গাড়ীখন গাড়ীগাঁও অভিমুখে গাড়ীগাঁৱৰ ভিতৰত সোমাই দিয়ে আৰু এছ টি এফৰ দলটোৱে কামৰূপ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকৰ নেতৃত্বত আহিছিল আৰু কল্যাণ পাঠকে শূন্যলৈ এজাই গুলি চালনা কৰাত গাড়ীখন ৰৈ যায় আৰু যুৱকজনক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে ৰাহুল শেখক বৰ্তমান কামৰূপ আৰক্ষীয়ে কামৰূপ জিলাৰ কাৰ্যালয় আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ বৰ্তমান লৈ গৈছে ড্ৰাগছৰ বিৰুদ্ধে যি আৰক্ষীৰ যি অভিযান তাৰে অন্যতম অংশ এই প্ৰায় মহানগৰীত একাংশ যুৱকে এতিয়াও ড্ৰাগছৰ ব্যৱসায় কৰি আছে বা ড্ৰাগছ আসক্ত হৈ আছে তেনে খবৰৰ ভিত্তিতে এছ ডি এফ আৰু কামৰূপ আৰক্ষীৰ এই যুটীয়া অভিযান আছিল আৰু কল্যাণ পাঠক অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকে নেতৃত্ব লৈছিল আৰু এজাই গুলি মৰাৰ পিছত গাড়ীখন ৰখাই দিয়ে আৰু ৰখাই দিয়াৰ পিছত ৰাহুল শেখ নামৰ এই ড্ৰাগছ আসক্ত ড্ৰাগছ ব্যৱসায়ীকেইজনক কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান তেওঁক কামৰূপ জিলাৰ আৰক্ষী অধীক্ষক কাৰ্যালয়লৈ আমিনগাঁৱলৈ লৈ গৈ থকা হৈছে ধন্যবাদ জনাইছো ৰতন কলিতা